মৰ্ণিং ফ্ৰেণ্ডছ, ভালে আছেনে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে, কুশলে আছে আৰু ময়ো ভালেই আছোঁ, বেয়া নহয়। আৰু ভাবিলোঁ আজি বহুত দিনৰ মূৰত এটা আপোনালোকৰ আগত ভিডিঅ' লৈ আহোঁ, সৰুকৈ হ'লেও। আৰু বহুত দিন অহা হোৱা নাই লাইভ, আজি ভাবিলোঁ এটা আপোনালোকক সৰুকৈ ভিডিঅ' বনাই দেখাওঁ। আৰু মই আজি আছোঁ মোৰ মাৰ ঘৰত, মানে মই কিছুদিন আগত 3-4 দিনমান হ'ল মই মাৰ ঘৰত আহি গ'লোঁ, মানে কিবাকৈ আৰু এই লকডাউনৰ মাজতো, কাৰ্ফিউৰ মাজতো আহি গ'লোঁ, আৰু বিশেষ কাৰণতে আহিব লগা হ'ল। একচুৱেলি অকণমান প্ৰব্লেমৰ কাৰণে আহিব লগা হ'ল, আৰু ভাবিলোঁ আজি মাৰ ঘৰৰ পৰা এটা সৰুকৈ ভিডিঅ' বনাই দেখাওঁ। অৱশ্যে এতিয়া সময় হৈছে 11 বাজিয়েই গ'ল একচুৱেলি, কিন্তু মই গা চা ধুই আজৰি হৈ গ'লোঁ। কিন্তু ৰাতিপুৱাৰ পৰা ভিডিঅ' দেখা নহ'লে, যদিও মই ৰাতিপুৱাৰ এটা সৰু ভিডিঅ' আপোনালোকৰ আগত দেখাম, মানে মই যি ব্ৰেকফাষ্ট বনালোঁ, কি খালোঁ আমি, সেইখিনি দেখাম। আৰু তাৰ পাছৰ পৰা এতিয়াৰ পৰাই মই ভিডিঅ'টো কণ্টিনিউ কৰিম, কি দেখাব পাৰোঁ আপোনালোকে চাই থাকিব। আৰু যদি ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজি মৰ্ণিং ব্ৰেকফাষ্টত মই বনাইছিলোঁ আলু পৰঠা। আলু পৰঠাৰ কাৰণে অকণমান আটা লৈছিলোঁ, আটাত অকণমান নিমখ ছটিয়াই দি তাতে মই ৰিফাইন তেল ইউজ কৰিছিলোঁ। ৰিফাইন তেল অলপ দি পেলাই সেইখিনি ভালদৰে গৰম পানীৰে সানি লৈছিলোঁ আৰু কিছু সময়ৰ কাৰণে ঢাকোন দি ৰাখি লৈছিলোঁ। আৰু যিহেতু আলু পৰঠা, তাৰ কাৰণে মই 3টা আলু লৈছিলোঁ আৰু আলু 3টা ভালদৰে বাকলি গুচাই লৈ সেইখিনি অকণমান বইল হ'বৰ কাৰণে ৰাখি দিছিলোঁ। ভালদৰে সেইখিনি বইল হৈ উঠাৰ পাছত এখন কাঁহীত লৈ লৈছিলোঁ আৰু তাতে পিঁয়াজ এটা কাটি দিছিলোঁ আৰু 4টামান জলকীয়া দিছিলোঁ আৰু তাত নিমখ, হালধি, জিৰা গুড়ি আৰু জলকীয়া পাউডাৰ অকণমান দি পেলাই সেইখিনি ভালদৰে পেষ্ট খান্দি লৈছিলোঁ। তাৰপাছত মই মাৰি থোৱা আটাৰ পৰা ৰুটি বেলাৰ নিচিনাকৈ বেলি লৈছিলোঁ অকণমান বেলি উঠিয়েই তাৰ মাজত মই সেই পেষ্টৰ পৰা অকণমান সুমুৱাই লৈ তাতে আকৌ বল আকাৰত বান্ধি লৈ পেলাই ৰুটিখন আকৌ সম্পূৰ্ণকৈ মই বেলি দিছিলোঁ। আপোনালোকে নিশ্চয় আলু পৰঠা বনাই খাই পাইছেই, বহুতে ময়দাৰেও বনায়, ময়ো ময়দাৰেও বহুত দিন বনাই খাই পাইছোঁ, কিন্তু আজি ভাবিলোঁ মই আটাৰেই বনাই চাওঁচোন। কিন্তু আটাৰেই বনাই খায়ো ভালেই লাগিলে, বেয়া লগা নাই, কিন্তু বহুত ভালেই লাগিলে, বহুত বেছি ডিফাৰেঞ্চ একো নাই। চ' আপোনালোকে আটাৰেও বনাই খাই চাব পাৰে। এইদৰে বেলি উঠাৰ পাছত মই সেইখন ফ্ৰাই কৰি লৈছিলোঁ। ফ্ৰাই কৰোঁতে কিন্তু আমি মিঠাতেল ইউজ কৰিছিলোঁ, যিহেতু মিঠাতেলত ৰুটি বনাই খায়ো মই বেয়া নাপাওঁ, আমাৰ ঘৰতো সকলোৱে ভালেই পায়, চ' মই মিঠাতেলতেই বনাইছিলোঁ। আপোনালোকে ৰিফাইন তেলতো বনাব পাৰে। এইদৰে 2টা পিঠি ভালদৰে সিজি উঠাৰ কাৰণে অকণমান সময় দিব লগা হয়। আৰু এয়া মোৰ আলু পৰঠা ৰেডি হৈ গ'ল। এয়া আমাৰ ঘৰৰ চাৰিওকাষটো অকণমান আপোনালোকক দেখাম বুলি ভাবিছোঁ। এয়া গেটৰ পৰা সোমাই আহি আমাৰ ধুনীয়াকৈ দেউতাই কৰা কলগছ, তামোলৰ গছত আৰু পাণ, বহুতখিনি পাণ লাগিছে। আৰু এইফালে আমাৰ এটা নতুনকৈ ঘৰ বনাই আছে একচুৱেলি, যিহেতু আমাৰ আসাম টাইপৰ ঘৰটো বহুত বছৰেই হ'ল কনষ্ট্ৰাকশ্যন কৰা, তো এতিয়া মানে নতুনকৈ এইটো এটা RCC টাইপ ঘৰ বনোৱা হৈছে, তো এইটোৰ হাফ কনষ্ট্ৰাকশ্যন হৈছে আৰু হাফ বাকী আছে। তো এইফালে চাৰিওফালে আমৰ গছ আছে, ফুলৰ গছ, আৰু এইখিনি জেগাত বহুত ধুনীয়া ধুনীয়া খেতিও কৰিছিলে এসময়ত দেউতাই, কিন্তু ঘৰটোৰ বনোৱাৰ কাৰণে বহুতখিনি গছ গছনি কাটিব লগা হ'ল, বহুত ডাঙৰ ডাঙৰ গছ কাটিব লগা হৈছে একচুৱেলি, নিমৰ গছৰ পৰা আৰম্ভ কৰি আম গছৰ পৰা আৰম্ভ কৰি গোটেই খেতিখিনিও একচুৱেলি নষ্টই হ'ল।
এতিয়া মই আছোঁ আমাৰ যিটো ঘৰ বনাই আছে সেই বনাই থকা ঘৰটোৰ চাদৰ ওপৰত আহি গ'লোঁ আৰু বোলো অকণমান এনেই ঘূৰি আহোঁ ঘৰটোৰ ভিতৰতনো কিমান সোমাই থাকিম আৰু আপোনালোককো দেখাওঁ কিবা কিবি অলপ বাহিৰৰ দৃশ্য মোৰ মাৰ ঘৰৰ আপোনালোকে চাই থাকক। এনেদৰে ফুৰি বহুত ভাল লাগে আৰু কেতিয়াবা মানে মন চন বেয়া লাগিলে ওপৰলৈ আহি যেতিয়া প্ৰাকৃতিক দৃশ্যবোৰ চোৱা যায় বাহিৰৰ সেউজীয়া গছ গছনি জীৱ জন্তু গৰু ছাগলী খুব ভাল লাগে আৰু মনটো মানে বহুত ধুনীয়া লাগে আৰু যেন এনেকুৱা লাগে এনেকৈয়ে থাকি যাম বাহিৰতে আৰু বাহিৰৰ দৃশ্য চাই চায়ে তেনেকুৱাই লাগে আৰু আপোনালোকৰ কেনে লাগে জনাবচোন। আৰু বেছি দেৰি ইয়াত নকৰোঁ সোনকালে যাওঁগৈ তললৈ আৰু বৰষুণ অহাৰ চান্স এটা আছে সেইকাৰণে তো চাই থাকক ভিডিঅ'টো। আপোনালোকে বাৰু জানেনে এইডাল কিহৰ গছ? এইডাল হৈছে কফিৰ গছ। যিটো আমি কফি খাওঁ সেই কফিৰে এইডাল গছ হয়। ইয়াত গুটি এটা লাগে, সেই গুটিটো যেতিয়া পকি যায় সেউজীয়াৰ পৰা ৰঙা হৈ যায় সেইটো শুকুৱাই পেলাই সেই গুটিটোৰ পৰাই ফেক্টৰীত কফি বনোৱা হয়। আৰু সেইডাল আমাৰ ঘৰত তিনিজোপামান আছে। আৰু এইডাল হৈছে ডাং আম গছ। আমাৰ দেউতাই আম পাৰিব, এতিয়া চাওক আমাৰ দেউতাই আম পাৰিছে আৰু সেই আম ঘৰত খাব পৰাকৈ হৈ আছে আৰু এনেকৈ ডেইলি অলপ অলপ খাব পৰা হয়। দেউতাই আম পাৰিলে আপোনালোকক দেখালোঁ তাকে। এইডালো এডাল আম। আমাৰ ঘৰত একচুৱেলি আমৰ গছ তিনি চাৰিজোপামানেই আছে কিন্তু এডালমানত নেলাগে, এডাল গছত নেলাগে। আৰু এইডাল হৈছে পচতীয়া গছ বুলি কয়। পচতীয়া বহুত ভাল বিষ চিষৰ কাৰণে। পচতীয়া গছৰ শাকটো এনেকৈ পাতটো শাক বনাই খালে বিষ ভাল হয়। আৰু এয়া হৈছে নেমুৰ গছ। নেমু লাগি আছে অলপ অলপ, মানে এতিয়া খাব পৰা হৈছেই আৰু ঘৰৰ মানুহ মানে বেছিকৈ নালাগে, অলপ অলপকৈ খাই থাকিব পৰা হৈ আছে। কি কৰিছে আপোনালোকে? মই দুপৰীয়া লাঞ্চটো কৰি অলপ শুয়ে গ'লোঁ, মানে ভাগৰো অলপ লাগি আছিলে আৰু অকণ ৰেষ্ট কৰিম বুলি কৈ টোপনিয়ে গুচি গ'ল। আৰু এতিয়া সাৰ পাই অকণমান এনেই ইভিনিং ৱাক কৰিলোঁ আৰু অকণমান ফল মূল খাই ল'লোঁ আৰু এতিয়া লাহেকৈ চাহ পানী খাম। এতিয়া সন্ধিয়া 7 বাজিছে আৰু মই এতিয়া আছোঁ মোৰ টিকলা ভতিজা, আপোনালোকে তাৰ লগত চিনাকি হৈ লওকচোন টিকলা ভতিজাটোৰ লগত। মই তাক নাম দিছোঁ গুডু, মই তাক গুডু বুলি মাতোঁ। এইটো কি নাম তোমাৰ? দৰ্শিল বৰা। কোন ক্লাছত পঢ়িছা কোৱা? মহৰ্ষি ক্লাছত পঢ়িছা। মহৰ্ষি স্কুলতহে পঢ়িছা ক্লাছ? ক্লাছটো হেৰি স্কুলত পঢ়িছোঁ। তুমি কোন ক্লাছত পঢ়িছা? স্কুলখন হৈছে মহৰ্ষি বাৰু মানুহ, মহৰ্ষি বিদ্যা মন্দিৰ ন? তোমাৰ আগৰ স্কুলখনহে আছিলে, এতিয়াখন আহিছে মহৰ্ষি ক্লাছ গুৰুকুল নহয় মহৰ্ষি বিদ্যা মন্দিৰ। আৰু কোন ক্লাছ? ক্লাছ ওৱান। ক্লাছ ওৱান, বা বহুত ডাঙৰ হৈ গ'ল দেই। স্কুল নগৈ মানে নেযাওঁতে ইমান মানে ডাঙৰ হৈ গ'ল। একচুৱেলি ফ্ৰেণ্ডছ, সি স্কুল মানে যেতিয়াৰ পৰা নতুন স্কুলত
এডমিশন দিয়া হৈছে তাৰ, তেতিয়াৰ পৰা সি নতুন স্কুল দেখাই নাই আজিলৈকে। আৰু অনলাইন মানে ক্লাছবিলাক হয়, অনলাইন পৰীক্ষা হয়, তেনেকৈ সি আজিলৈকে স্কুলেই দেখা নাই। সেইকাৰণে সি স্কুল বুলি ক'লে নিজে কনফিউজ হয় যে কোনখন স্কুলত পঢ়ি মানে পঢ়ি আছে। আৰু আগৰ স্কুলখনৰ নামটোহে তাৰ মানে মনত আহি থাকে, কিডছলেণ্ড। সেইকাৰণে সি কিডছলেণ্ড বুলি কৈ দিছে। আৰু সি বহুত ধুনীয়া ধুনীয়া গানো গাব জানে, নাচিব জানে, ঢোল বজাব জানে। তো আজি কিবা এটা গান গাই দিবা নেকি? গান এটা গাই দিয়া, কিবা এটা গান এটা গাই দিয়া। টিপ টপ গাই দিয়া, অ' টিপ টপ। দেখিলে আহুবুলি নকবা গুঞ্জনী, টিপটপ দেখিলে আহুবুলি নকবা গুঞ্জনী, গুঞ্জনী অ মোৰে নপালি কলামা, হাতত চিয়ানে মাৰি জোতে থাকোতা গুঞ্জনী, হাতত চিয়া নাচি নাচি পানী জোতে থাকোতা পানী, গুঞ্জনীয় লগানো পাৰি গলামা, বঢ়িয়া। আৰু আছে বঢ়িয়া, আকৌ লিহিলি বতিয়া বতাহৰ যেনেকৈ হালে, ঢোলৰে চাপৰৰ দৰে ৰৰি কষ্টি চপাই হালে, একদম ধুনীয়া গাই দিছে। আৰু সি তাৰ মন গ'লেহে তেনেকে সি মানে মাজে মাজে তেনেকে গানবোৰ গায়, কেতিয়াবা তাক জোৰ কৰি থাকিলেও সি গান নাগায়। আৰু আজি ধুনীয়াকে সি গানটো গাই দিলে, তাৰ কাৰণে মই তাক থেংকস ক'লো। আৰু তাৰ কাৰণে এটা চকলেট পাই যাব, চকলেট লাগিব নে চিপছ লাগিব? চিপছ লাগিব, ঠিক আছে, এটা চিপছ আনি দিম, চিপছ এটা আনি দিম। আৰু কি আনিম? একো আনিব নালাগে, বা চিপছ এপেকেট আনিলেই হৈ যাব তাই। দেখিছেনে বাৰু ইমান পোৱালিটোৱে কেনেকৈ ধুনীয়াকৈ গান গাই দিলে। আৰু ঠিক আছে, আপোনালোকে চাই থাকক। আৰু মই এতিয়া চাহ খাই লওঁ আৰু আপোনালোকক দেখাই থাকিম ভিডিঅ'টো আৰু কিমান দীঘলীয়া হয়, চাই থাকিম। গুড মৰ্ণিং ফ্ৰেণ্ডছ, কালি ৰাতিৰ ভিডিঅ'টো মানে ভ্লগটো শেষ কৰা নহ'লে, সেই গতিকে ভাবিলোঁ আজি ৰাতিপুৱা আপোনালোকৰ আগত ভিডিঅ'টো আনো আৰু ভ্লগটো শেষ কৰোঁ বুলি। কালি ৰাতি ভাত পানী খাওঁতে অলপ দেৰিও হৈ গ'ল আৰু সাগৰ লেগাত ফুৰি গ'লোঁ, চ' ভিডিঅ' কৰাৰো নহ'লে। তো এতিয়া ৰাতিপুৱা 4:30 বাজিছে, ব্ৰেকফাষ্ট চেকফাষ্ট কৰি ল'লোঁ। আজি বহুত বেছি একো ব্ৰেকফাষ্ট কৰা নাই, চিম্পলকৈ কৰিছোঁ আৰু কৰ্ণফ্লেক্স গাখীৰ এনেকৈ খাই পিনি। তো এতিয়া অকণমান বহিছোঁ আৰু ভাবিছোঁ আপোনালোকৰ আগত আহোঁ। আপোনালোকক মই কিছু কথা একচুৱেলি ক'ব লগা আছে, মানে কি আৰু আপোনাক কিছুদিন আগত মই যিটো এটা ব্লগ কৰিছিলোঁ তাত মই কৈছিলোঁ যে অলপ গাটো ভাল হৈ থকা নাই, চ' কিছুমান কাম মোৰ হাজবেণ্ডে অলপ সহায় কৰি দিয়ে, ৰুটি মৰাত, আটা মৰাত, বা তেনেকুৱা কিছুমান ক্ষেত্ৰত ধৰক কাপোৰ ধোৱাত তেনেকুৱা। তো মই আপোনালোকৰ আগত তাৰ ৰহস্যটো মানে আজি ভাবিছোঁ আজি কওঁ, আৰু যিহেতু কোৱা হোৱা নাই শ্বেয়াৰ কৰোঁ, আপোনালোকতো চব কথা শ্বেয়াৰ কৰিবই লাগিব, এদিন হ'লেও এদিন ক'বই লাগিব। চ' ভাবিছোঁ আজি কওঁ যে মোৰ মানে 7 মান্থছ চলি আছে প্ৰেগনেঞ্চি, আৰু কেয়াৰফুলি চলিছোঁ, ঘৰতেই চলিছোঁ, পূৰা ঘৰতে আছোঁ, ক'তো ওলাই মেলি যোৱা নাই তাৰমানে। আৰু বৰ্তমানতো মই জানেই মই মাৰ ঘৰত আহিছিলোঁ আৰু মাৰ ঘৰতে আছোঁ এতিয়াও, আৰু কিছুদিন আছোঁ, 2-3 দিনমান আছোঁ, তাৰপিছত আকৌ যামগৈ। তাৰপিছত সেইখিনিয়ে আৰু, সেইটো কথাই মানে আপোনালোকৰ আগত কওঁ কওঁ লাগি আছিলে, চ' আজি ক'লোঁ আৰু কথাটো। আৰু মই বহুত ভালেই আছোঁ, চেকআপ টেকআপ মাহে মাহে কৰাই আছোঁ,
তেনেকুৱা একো প্ৰব্লেম নাই, তো ভগৱানে কৰক চব ঠিকে থাকে হৈ যাওক। কৰোণা কালতে এনেকুৱা মানে এটা চিটুৱেশ্যন হ'ল আৰু, উপায় নাই, ভগৱানৰ কৃপা আৰু যে এইটো কথা সেইখিনিয়ে আৰু। কি ক'ম আপোনালোকক, আৰু এটা মোৰ কথা ক'ব লগা আছে যে মোৰ এইখিনি সময়ত মই জানে হয় এইটো কথাও আপোনাক কোৱা হোৱা নাই যে মই একচুৱেলি এটা জব কৰি আছোঁ। জবটো গডৰেজত কৰোঁ, মই গডৰেজ কনজিউমাৰ প্ৰডাক্টছ লিমিটেড। কিন্তু বৰ্তমান সময়ত যিহেতু মোৰ কণ্ডিশ্যনটো এনেকুৱা, তো কৰোণা কাল চলি আছে, সেইকাৰণে এটা গভৰ্ণমেণ্টৰ এটা সুবিধা দিছিলে গৰ্ভৱতী মহিলাক, কিছুদিন ঘৰৰ পৰাই কাম কৰিব পাৰিব। তো মই সেইকাৰণে ঘৰতে আছোঁ, ঘৰৰ পৰা কিছু কাম কৰি আছোঁ অফিচত। চ' সেইখিনিয়ে আৰু, যিহেতু মই ঘৰত আছোঁ, মই কিছুমান কাম মই কৰিব বিচাৰোঁ, যেনেকৈ মই কিছুমান এক্সট্ৰা কামো কৰিব বিচাৰোঁ, সময় যিহেতু মোৰ হাতত বহুতখিনি থাকে। তো মই কিছুদিন আগতে এনেকুৱা এটা কোম্পানী জইন কৰিছোঁ, মানে ছাইড বিজনেছ বুলি ক'ব পাৰি, যিটোৰ নাম হৈছে অৰিফ্লেম। আপোনালোকে নিশ্চয় চবে শুনিছে আৰু বহুতে নিশ্চয় শুনাও নাই। অৰিফ্লেমটো এটা কস্মেটিক কোম্পানী, প্লাছ ফুড প্ৰডাক্টছো তাতে পোৱা যায়, হেলথৰ কাৰণে বহুত ভাল হয়। তাৰে প্ৰডাক্টবোৰ মই আগতেও বহুত ইউজ কৰিছোঁ, তাৰ প্ৰডাক্টছবোৰ বহুতেই ভাল। আৰু এতিয়া নতুনকৈ মই আকৌ ৰিজইন কৰিছোঁ, আগতে মই কৰিছিলোঁ, বহুত বছৰ আগতে মই কৰিছিলোঁ, কিন্তু এতিয়া অৰিফ্লেমটোৰ বহুত প্ৰচেছবিলাক চেঞ্জ হৈছে, ৱৰ্ক ফ্ৰম হোম কৰিব পাৰি। চ' মই ৱৰ্ক ফ্ৰম হোম কৰি আছোঁ আৰু এনেকৈ মিটিং কিছুমান এটেণ্ড কৰোঁ অনলাইন। তো সেনেকৈ সেইটো এটা নতুনকৈ ষ্টাৰ্ট কৰিছোঁ আৰু বহুত ভাল লাগিছে কৰি পেলাই। বহুত ছিনিয়ৰখিনি বহুত কোঅপাৰেটিভ হয়, তেওঁলোকৰ পৰা বহুতখিনি শিকিব পাৰিছোঁ কেনেকৈ বিজনেছটো আগুৱাই লৈ যাব পাৰি। তো সেইখিনি আপোনালোকে অৰিফ্লেমৰ বস্তু ইউজ কৰিব পাৰে, বহুত ভাল প্ৰডাক্টখিনি আৰু তাৰ কষ্টখিনিও মানে বহুত বেছি এটা নহয়, যিখিনি প্ৰডাক্টৰ পৰা লাভ পোৱা যায় সিমানখিনি, তাতকৈ বহুত বেছি এটা দিব লগা নহয় আৰু, মানে মিলি যায় যে প্ৰডাক্টটো ইমান ভাল, সেই গতিকে তাৰ দামটো ইমানখিনি, তো ঠিকেই আছে আৰু। আৰু এটা কথা ক'ব বিচাৰিছোঁ, এই অৰিফ্লেমৰ নতুনকৈ এটা প্ৰডাক্ট আহিছে, নতুনকৈ নহয় কিছু, মই যিহেতু নতুন, তো মই নতুন বুলিয়ে ক'লোঁ আৰু, কিন্তু নতুন নহয় চাগে, এইটো হৈ আছে প্ৰডাক্টটো, অমেগা থ্ৰীটো কেপচুল হয়, সেইটো আপোনালোকে ইউজ কৰি চাব, বহুত ভাল প্ৰডাক্টটো, বহুত ভাল। আৰু মই এইবাৰ ফাৰ্ষ্ট টাইম মোৰ তিনিটা নে চাৰিটা অৰ্ডাৰ দিছোঁ, আৰু মই সেইকেইটা মোৰ ফেমিলি মানুহকে দিম, ফেমিলি মানুহেই ৰাখিব আৰু তেওঁলোকক খুৱাম। সেইটো মই মানে তেওঁলোকৰ ৰিভিউখিনি পাইছোঁ বহুত ভাল, যিকোনো বিষ, যিকোনো ডায়েবেটিছৰ প্ৰব্লেম, হাই প্ৰেছাৰৰ প্ৰব্লেম চব মেইনটেইন কৰি ৰাখে। আৰু আপোনালোকে প্লিজ এবাৰ অমেগা 3টো এবাৰ অৰিফ্লেমৰ পৰা লৈ চাব, বহুত ভাল প্ৰডাক্টটো, আৰু আপোনালোকে মানিব যে হয় এইটো প্ৰডাক্ট বেয়া নহয়, আৰু ময়ো নিজেও ইউজ কৰিবৰ কাৰণে এটা লৈছোঁ। তো সেইখিনিয়ে আৰু, আৰু কি ক'ম। তো ঠিক আছে, বাই বাই ফ্ৰেণ্ডছ, আজিৰ কাৰণে আহিছোঁ। আৰু মোৰ ভ্লগটো চাই কেনে পালে জনাব, কমেণ্টছ কৰিব, আৰু ভাল পালে লাইক এণ্ড শ্বেয়াৰ কৰিব, আৰু মোক সদায় এইদৰে মৰম দি যাব, আৰু মোৰ চেনেলটো কিন্তু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। বাই।